নমস্কাৰ, মই ৰুমি হাজৰিকা। সকলোকে মোৰ চেনেলৰ মিছ কিচেনলৈ স্বাগতম জনাইছোঁ। প্ৰিয় দৰ্শক, আজি মই আপোনালোকৰ আগলৈ লৈ আহিছোঁ গৰৈ মাছৰ পাতলীয়া জোলৰ ৰেচিপিটো। অলপ অলপকৈ মছলা দি বনোৱা একেবাৰে বহুত টেষ্টি ৰেচিপি গৰৈ মাছৰ এই পাতলীয়া জোলৰ ৰেচিপিটো। চাওক কিমান ধুনীয়া হৈছে দেখিবলৈ, খাবলৈ বহুত বেছি টেষ্টি হয়, আৰু লগতে এই ৰেচিপিটো আপোনালোকৰ স্বাস্থ্যৰ কাৰণেও বহুত বেছি ভাল। মটৰ আৰু গৰৈ মাছেৰে মই বনালোঁ, ইমান ধুনীয়াকৈ চাওক কালাৰটো কিমান বঢ়িয়া হৈছে, চেণ্টটো বৰ ধুনীয়া ওলায়, আৰু লগতে খাবলৈ বহুত বেছি ভাল হয়। গৰৈ মাছৰ বেষ্ট ৰেচিপি বুলি আপোনালোকে ক'ব পাৰে। প্ৰিয় দৰ্শক, এয়া চাওক কি মজা হৈছে ৰেচিপিটো। আপোনালোকৰ বাৰু খাও খাও যেন লগা নাই এনে। প্ৰিয় দৰ্শক, যদি আপোনালোকৰ এই ৰেচিপিটো বা ভিডিঅ'টো ভাল লাগে তেনেহ'লে প্লিজ মোৰ ভিডিঅ'টো এটা লাইক কৰিবলৈ নাপাহৰিব, আৰু মোৰ চেনেল ৰুমিছ কিচেনটো ছাবস্ক্ৰাইব কৰিব বুলি আশা কৰিলোঁ। তেনেহ'লে চাওচোন আহক ভিডিঅ'টো। প্ৰথমতে মই এয়া 250 গ্ৰাম গৰৈ মাছ ধুনীয়াকৈ কাটি বেছি ধুই চফা কৰি লৈছোঁ। সমান চাইজত 1 ইঞ্চিমানকৈ কাটি লৈছোঁ, সমান চাইজত কাটিব লাগিব। তাৰপাছত তাত আপোনালোকে দিয়ক জিৰা গুড়ি 1/2 চামুচ, জলকীয়া গুড়ি 1/2 চামুচ, হালধি এচিকুটমান, নিমখ সোৱাদ অনুসৰি, আৰু লগতে দিব কেঁচা জলকীয়া 4-5টা ফালি দিব, কুটি কুটি আদা দিব 1/2 চামুচ, গোটেইখিনি মিক্স কৰক একেলগে, 5 মিনিটমান ৰাখি দিয়ক। তাৰপিছত আপোনালোকে এখন কেৰাহীত 2 চামুচ তেল ল'ব, তেল গৰম হোৱাত গোটা জিৰা 1/2 চামুচ দিব, সেইখিনি গৰম হোৱাত আপোনালোকে তাত দিব কুটি থোৱা পিঁয়াজ 1, সেইখিনি আধা সিজালৈকে ভাজিব বা লাইট ব্ৰাউন হ'ব লাগিব। তাৰপিছত সেইখিনি ভজা হোৱাৰ পিছত আপোনালোকে এতিয়া দিয়ক ৰেডি কৰি থোৱা মাছখিনি। সেইখিনি আপোনালোকে মিডিয়াম ফ্লেমত 2-3 মিনিটমান ভাজিব, লৰাই লৰাই ভাজিব, 2-3 মিনিটমান ভাজি থাকক, এনেকৈ লৰাই লৰাই ভাজি থাকক, এনেকৈ আপোনালোকে লৰাই লৰাই ভাজি থাকক। কেৰাহীত লাগিবলৈ নিদিব, অলপমান এৰিলেই লাগি যাব পাৰে, সেইকাৰণে আপোনালোকে লৰাই লৰাই ভজা দৰকাৰ। 2-3 মিনিট হোৱাৰ পিছত আপোনালোকে তাত দিব 1/2 কাপমান পানী, সেইখিনি অকণমান লৰাই দি পেলাই আপোনালোকে 5 মিনিটমান মিডিয়াম ফ্লেমতে উতলিবলৈ এৰি দিয়ক, ঢাকি দিব। 5 মিনিটৰ পিছত দেখিব পানীটো শুকাই গৈছে, তেলটো ওপৰলৈ উঠি আহিছে। এতিয়া আপোনালোকে তাত আকৌ দিব লাগিব 2 কাপ পানী, 2 কাপ দিব। তাৰপিছত তাত আপোনালোকে দিব টেষ্টৰ কাৰণে কেঁচা মটৰ 1/2 কাপ, সেইখিনি আপোনালোকে দি পেলাই 10 মিনিটৰ কাৰণে মিডিয়াম ফ্লেমত উতলিবলৈ এৰি দিয়ক। 10 মিনিটৰ পিছত 1/2 কাপমানহে পানী থাকে গৈ, এয়া চাওক তেলটো ওপৰলৈ উঠি আহিছে, বহুত ধুনীয়া চেণ্ট আহিছে। একেবাৰে সহজতে কম মছলাত বনাইছোঁ আপোনালোকৰ সকলোৰে কাৰণে। এতিয়া আপোনালোকে তাত পিঁয়াজৰ পাত 2 চামুচ দি দিয়ক, আৰু লগতে ধনিয়াৰ পাত 1 চামুচ বা 2 চামুচ দি দিয়ক। সেইখিনি হৈ গৈছে, হৈ যোৱাৰ পাছত অকণমান লৰাই পেলাই আপোনালোকে সিজোৱা দৰকাৰ নাই, এতিয়া অকণমান লৰাই মেলি ফ্লেমটো অফ কৰি দিয়ক, আপোনালোকৰ ডিছটো ৰেডি হৈ গ'ল। এতিয়া আপোনালোকে অলপমান ঠাণ্ডা হোৱাৰ পিছত চাওক মই এনেকৈ অজৰাই পেলাইছোঁ, দেখিছে কিমান বঢ়িয়া হৈছে, একেবাৰে ৰংটো চাওক কি মজা হৈছে, খাবলৈ বিৰাট বেছি টেষ্টি হয়। সকলোৱে খাব পাৰে, সৰুৰ পৰা ডাঙৰলৈ, একেবাৰে মছলা কমকৈ বনোৱা বহুত টেষ্টি ৰেচিপি এইটো। প্ৰিয় দৰ্শক, আজি এই ৰেচিপিটো মই আপোনালোকৰ আগত প্ৰেজেণ্ট কৰিলোঁ। কেনেকুৱা লাগিলে এবাৰ কমেণ্ট বক্সত জনাবচোন। যদি ভাল পালে এটা লাইক কৰিব, যদি দৰকাৰ হয় শ্বেয়াৰ কৰিব, আৰু মোৰ চেনেল ৰুমিছ কিচেনটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ভিডিঅ'টো এনজয় কৰক ৰেচিপিটোৰ সৈতে। মোৰ আজিৰ ভিডিঅ'টো চোৱাৰ বাবে সকলোকে বহুত বহুত ধন্যবাদ জনালোঁ।